जय हिंद जय भारत सूर्या 2.0 চেনেলৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজি 11 তাৰিখ, একচুৱেলি আজি জইনিং লেটাৰ দিয়া কথা আছিলে, কিন্তু আপোনালোকৰ 26 তাৰিখ পিছুৱাই দিছে। তো কাৰণটো আপোনালোকে গমেই পাইছে, যিটো আমাৰ চেণ্ট্ৰেলৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, আৰু তেখেতৰ কাৰণে ডেট পৌঁছোৱা হৈছে, আৰু তেখেতে 26 তাৰিখে আহিব। গতিকে কিবা এটা প্ৰব্লেমৰ কাৰণে 11 তাৰিখে আহিব নোৱাৰিলে, তো তাৰ কাৰণে 26 তাৰিখে আপোনালোকৰ এপইণ্টমেণ্ট আহি যাব। আৰু এতিয়া মূল কথাটো এই ভিডিঅ'টো বনোৱাৰ কাৰণ আছিলে, বহুতে সুধি আছে যে মানে ট্ৰেইনিঙৰ কাৰণে কি নিব লাগিব, কেনেকুৱা কি কৰিব লাগিব। তো সকলোকে কংগ্ৰেচুলেশ্যনছ, যিসকলৰ নাম আহিছে, মানে বহুতো ল'ৰাৰ নাম আহিছে। আপোনালোকে ট্ৰেইনিঙত আহিব, যিসকল মানে সাব ইন্সপেক্টৰ আছে বা ফৰেষ্ট গাৰ্ড বা ফৰেষ্ট ডিপাৰ্টমেণ্টত যিমানবিলাক মানে পষ্ট আপোনালোকৰ চিলেক্ট হৈছে, আৰু বাকী ফৰেষ্টৰ যিসকল মানে কুক বাৰ্বাৰ বা প্লাম্বাৰ তেনেকুৱা হিচাপত যিবিলাক আছাম পুলিচ বা কামাণ্ডো বেটেলিয়নৰ কাৰণে চিলেক্ট হৈছে, সকলোকে মানে কংগ্ৰেচুলেশ্যনছ। আৰু সকলোৱে ট্ৰেইনিঙত আহিব। আৰু সকলোৱে মানে এটা কনফিউজন হৈ আছে যে ট্ৰেইনিং আমাৰ কেনেকুৱা হ'ব, কি লৈ যাব লাগিব তেনেকুৱা হিচাপত। তো আপোনালোকক এটা কথা কৈ দিওঁ যে আপোনালোকৰ বৰ্তমানলৈকে জইনিং লেটাৰ অহা নাই, আৰু জইনিং লেটাৰ যিগতিকে আহিব, সম্পূৰ্ণ আপোনালোকৰ চাকৰি হৈ গ'ল এতিয়া, মানে আপোনালোকৰ জইনিং লেটাৰখন আহিলে আপোনালোকে ট্ৰেইনিঙত জইন কৰিব। গতিকে সকলোকে মানে এটাই ক'ব বিচাৰিছোঁ যে আপোনালোকে বৰ্তমান এটা কাম কৰি লওক। আপোনালোকৰ যিটো বেংকৰ একাউণ্টছ বহি আছে, ষ্টেট বেংকৰ একাউণ্টছ বহি আপোনালোকে বনাই লওক যদি নাই, আৰু যদি আছেও মানে যিটো মানে ব্ৰাঞ্চৰ পৰা ছাইডত যিটো সৰু সৰু শাখাবিলাকত বনোৱা আছে, সেইটো আপোনালোকে ব্ৰাঞ্চত গৈ কিনে একদম যিটো আমাৰ মেইন ব্ৰাঞ্চ, সেইটো ব্ৰাঞ্চত গৈ কিনে আপোনালোকে আলোচনা কৰি লওক যে এইটো বেংকৰ একাউণ্টছ বহিলে হ'বনে নহয়, বা এইটোত চেলাৰী সোমাবনে নাই, সেইটো আপোনালোকে বেংকৰ মেনেজাৰৰ লগত আলোচনা কৰি লওক আৰু ঠিক কৰি ল'ব এইটো। আৰু নেক্সট কথাটো হ'ল, আপোনালোকে যিসকলে কৰিছে বা ড্ৰেছটোৰ কথা হ'ল, আপোনালোকে এদিনৰ ভিতৰত আপোনালোকৰ জেন্টছ বা যিবিলাক লাগে বজাৰ ট্ৰেইনিঙৰ কাৰণে আপোনালোকে কৰি ল'ব পাৰিব। যিকোনো আপোনালোকে আছাম পুলিচৰ হেডকোৱাৰ্টাৰ য'ত ট্ৰেইনিং হৈ থাকে তাৰ সন্মুখতে আপোনালোকে পাই যাব। যিকোনো ওচৰৰ আপোনালোকৰ যিটো ট্ৰেইনিং চেণ্টাৰ আছে, তাতে বহুত জেগাত ট্ৰেইনিং হৈ আছে অসমৰ বিভিন্ন ঠাইত। আপোনালোকে যিকোনো ট্ৰেইনিং চেণ্টাৰৰ সন্মুখত গ'লে আপোনালোকে দোকান দেখিবলৈ পাব, আৰু তাতে আপোনালোকে বজাৰ কৰিব পাৰিব। আৰু নেক্সট কথাটো হ'ল, আপোনালোকে যদি বজাৰ নকৰে বৰ্তমান কোনো কথা নাই, আৰু বজাৰ কি কৰিব লাগিব মই পিছত জনাই দিম। কাৰণ এতিয়া এই কাৰণে জনাই দিওঁ, আপোনালোকক ইনষ্ট্ৰাকশ্যন হয়তো কিছুমান দিব পাৰে, যে আপোনালোকৰ জইনিং লেটাৰখন অহাৰ পিছত যেনেকুৱা আমাক দিছিলে কি আনিব লাগে বা কি নিব লাগিব, তেনেকুৱা কি হাফ পেণ্ট, কি জোতা, বা কি আপোনাৰ বস্তু নিব লাগিব ঘৰৰ পৰা, খোৱাৰ কাৰণে থাল, কিবা কিবি। তো সম্পূৰ্ণ আপোনালোকৰ যিখিনি যোগাৰ লাগে এজন মানুহক, ব্ৰাছ, ৰাতিপুৱা ব্ৰাছ কৰালৈকে গধূলি গা ধোৱালৈকে, আপোনালোকে সম্পূৰ্ণ, বা গধূলি শোৱালৈকে, ৰাতি শোৱালৈকে যি বস্তু লাগে এজন মানুহক, সম্পূৰ্ণ বস্তু নিব লাগিব। আৰু তাৰ লগতে আপোনালোকে ট্ৰেইনিঙৰ কাৰণে কিছুমান এক্সট্ৰা বস্তু নিব লাগিব। গতিকে সেইখিনি বস্তু আপোনালোকক কৈ দিম, কিন্তু আজি নহয়। আপোনালোকে অকণমান দেৰি ৱেইট কৰক, কাৰণ আপোনালোকৰ যিগতিকে চাকৰি হৈ গৈছে, আপোনালোকে 26 তাৰিখে আপোনালোকৰ এপইণ্টমেণ্ট লেটাৰ পাই যাব। তাৰপিছত আপোনালোকক হয়তো কিছুমান ইনষ্ট্ৰাকশ্যন দিব, আৰু সেই ইনষ্ট্ৰাকশ্যন দিলে মই সেই মতেদি আপোনালোকক সেই ইনষ্ট্ৰাকশ্যন পঢ়ি দিম। আৰু যদি নিদিয়েও, তেনেহ'লে মই কি আনিছোঁ সেইখিনি তথাপিতো আপোনালোকক কৈ দিয়া যাব। আৰু নেক্সট কথাটো হ'ল, সকলোকে কংগ্ৰেচুলেশ্যন। শিক্ষা বিভাগত আপোনালোকৰ বিভিন্ন ভেৰিয়াছ পষ্ট আছিলে, বা আপোনালোকৰ যিবিলাক মেডিকেল বিভাগতো পাইছে, সকলোকে কংগ্ৰেচুলেশ্যন। আৰু আপোনালোকৰ 26 তাৰিখে এপইণ্টমেণ্ট লেটাৰ আহি যাব, আপোনালোকে চিন্তা কৰিব নালাগে। তো এইটো মাহৰ ভিতৰতে আপোনালোকে এপইণ্টমেণ্ট লেটাৰ হাতত পাই যাব। তো এইখিনিয়ে ক'ব লাগিছিল। আৰু ভিডিঅ'টো যদি অকণমান হেল্পফুল পাইছে, আপোনালোকে শ্বেয়াৰ কৰিব ভিডিঅ'টো। জয় হিন্দ, জয় ভাৰত, জয় অসম।